নমস্কাৰ অল ফ্ৰেণ্ড দাদে মোৰ ইয়াতে এটা গাড়ী আছে Hyundai i20 গাড়ী হয় গাড়ীটো হৈছে ষ্টাৰিং বক্স পুৰা সাউন্ড কৰি আছে অলপ এনেকৈ প্লে কৰিলে গম পাও যায় আপোনালোকে যদি মানে গাড়ীটো যেতিয়া ৰানিং লয় না তেতিয়া বহুত সাউন্ড কৰে আৰু বহুত সাউন্ড কৰে মানে ষ্টাৰিং বক্সটো বিয়াৰিং ভাঙি গ'ল ৰেক বুছ আহে ইয়াতে মেটেল পিছত ৰেক আহে এইটো বেয়া হৈ গ'ল মই এতিয়া ওলাম কিন্তু ওলানিও সময়ত সাৱধান হৈ যাব কিন্তু এইটো ইয়াৰ বেগ টাইপ যদি পজিশন কাৰেক্ট কৰি আপোনালোকে নোলাই নহয় তো ইয়াৰ বেগ পুৰা ফাটি যাব ইয়াৰ বেগ ফাটাৰ চান্স আছে আৰু হৰণে কাম নকৰিব আৰু এইটো যদি ৰিপেয়াৰিং কৰিব যায় কমচে কম 10,000 ভিতৰত Hyundaiটো বহুত দাম আছে Hyundai 10,000 ভিতৰত লাগে আপোনাৰ দাণ্ডি লাগি যাব মই দেখাই দি আছোঁ আপোনালোকে কেনেকৈ কি আগফালে চাই ল'ব টায়াৰ সাইডত পুৰা পজিশন কাৰেক্ট কৰি লিব আৰু চাবি লক পুৰা সেন্টাৰ কৰিব মই দেখাই দি আছোঁ এইটো হৈছে আমাৰ Hyundai গাড়ী মই চাবি ফুল লক কৰি দিলোঁ পুৰা সেন্টাৰ এনেকা মানে ৰাখিব পজিশন মানে অলপ যদি ঘূৰা যায় এইটো সেন্সাৰ টাইপ এটা সুইচ আছে এইটো ভাঙি যোৱাৰ পিছত ইয়াৰ বেগ আমাৰ পৰা এইটো পৰা ওলাই এইটো কভাৰ পৰা আৰু হৰণ কাম নকৰে কিলা এইটো সেন্সাৰ টাইপ হয় সেন্টাৰ কৰাৰ পিছত আপোনালোকে এইটো মাৰ্ক কৰি দিব কাৰে কেনেকা হ'ব লাগে তেতিয়া আপোনালোকে গিয়াৰ বক্স কিবা ষ্টাৰিং বক্সটো ওলাব পাৰিব নহলে আপোনালোকে দাণ্ডি লাগি যাব আৰু হুইলটো চাই লওক পুৰা সেন্টাৰ আছে নেকি এইটো সেন্টাৰ কৰাৰ পিছত আপোনালোকে পুৰা টায়াৰ ওলাই মই কৈ i20 যেতিয়া আপোনালোকে না হেৰি গিয়াৰ বক্স সৰি মোৰ খালি গিয়াৰ বক্সৰ কাম আছে কাৰণে মই বাৰ গিয়াৰ বক্স আহি আছে i20 গাড়ীটো যেতিয়া আপোনালোকে ষ্টাৰিং বক্সটো ওলাই নহয় মই বাৰ কৈ দি আছোঁ কোনোবাই নকয় এনেকা ইয়াৰ বেগটো ভালকৈ ওলাব আৰু মাৰ্কিং কৰি দিব মাৰ্কিং কৰিলে পজিশনটো আমি কেনেকৈ গম পাম মই দেখাই দি আছোঁ মাৰ্কিংটো কোনো নক'ব কিন্তু মই এটা কথা কৈ দি আছোঁ আপোনালোকে মাৰ্কিং কাৰেক্ট কৰি ওলাব যদি অলপ পজিশন মাৰি যদি মাৰ্কটো যায় না ইয়াতে ৰিলিং একটা আছে আমি যেতিয়া ঘূৰাও ন এনেকা হৰণটো কাম কৰে পেচিঙত আৰু ইয়াৰ বেগটো কাম কৰে সেন্সাৰ দুইটা ফিটিং কৰা আছে মই দেখাই দিম আপোনাক এইটো বস্তুটো কেনেকৈ থাকে আপোনালোকে মাৰ্কিং কৰি প্লিজ এনেকৈ কৰক নহ'লে আপোনালোকে একদম গাৰ ফাটি যাব এইটো টকা দিব কাৰণে আৰু কাষ্টমাৰ বেয়া হৈ যাব কাষ্টমাৰ নেক্সট টাইম নাহে যদি কাষ্টমাৰ আপুনি বেয়া কৰে যদি কাষ্টমাৰ আহিব নেকি নাহে সেইকাৰণে সাৱধান মই কৈ আছোঁ কেনেকৈ মাৰ্কিং কৰিব লাগে এইটো চাক মই মাৰ্কিং কৰি দিছোঁ এইটো ষ্টাৰিঙৰ হয় পুৰা সেন্টাৰ আছে অলপ মাৰ্কিং মই অলপ হিলাই দিওঁ এইটো লক হৈ গ'ল ষ্টাৰিং ফুল লক আছে ফুল মাৰ্কিং কাৰেক্ট কৰি দিব আৰু মই দুইটা সাইডতে দিছোঁ মাৰ্কিং আর নিচত কলম এটা ফিটিং থাকে এইটো বলটো লুজ কৰি দিব এইটো বল্ট হয় সেন্টাৰ কৰাৰ পিছত এইবিলাক ওলাব আৰু এন সেন খোলা সময়ত আপোনালোকে এইটো নোলাব এইটো ওলালে আপোনালোকৰ ইয়াৰ বেকৰ এইটো চান্স আছে আৰু মই এতিয়া লোৱাৰ আৰ্ম খুলিলোঁ সব খোলা হৈ গ'ল এনটো খুলি দিছোঁ লোৱাৰ আৰ্ম খুলি মোৰ চেচিছটো পুৰা ওলাব লাগিব দুইটা বল থাকে আপোনালোকে ইজি ইয়াতে এইটো বল ইয়াতে থাকে আৰু আমাৰ লোৱাৰ আৰ্ম ওপৰত এইটো বল থাকে এইটো খুলিলে আমাৰ নিচত আহি যাব আৰু গিয়াৰ বক্সটো মাউণ্টিংটো ওলাই দিব মই দুই সাইডৰ ওলাই দিছোঁ ইজি লাহে লাহে ওলাম সেইকাৰণে মই দুইটা বলটো এইটো এতিয়া মই সব বলটো ওলাই দিছোঁ ইয়াতে বল এইবিলাক দেখিব পাৰে খালি এইটো খোলাৰ পিছত মোৰ মানে কলম থাকে ষ্টাৰিং বক্স এইটো 10 নম্বৰ থাকে ফিটিং থাকে মই এইটো ফুল ওলাম মই ষ্টাৰিং বক্সটো ফুল ৰিপেয়াৰিং কৰিলোঁ মই বল যেন বুটটো মই মাৰি দিলোঁ চেঞ্জ কৰি দিছোঁ নিউ যেনেকৈ পানী চানী সোমাব নোৱাৰে এতিয়া মই সেন্টাৰ ফিটিং কৰিম এতিয়া ফুল ফিটিং কৰিম সেন্টাৰ কৰিম মই এইটো ফুল কাৰেক্ট যেনেকৈ এলাৰ্মেণ্ট মাৰি নাযায় মোৰ ইয়াৰ বেকৰ প্ৰব্লেম নাহে যেনেকৈ পুৰা কাৰেক্ট সেন্টাৰ কৰিম এইটো লাইনত পুৰা সেন্টাৰ কৰি মই ফিটিং কৰিম ষ্টাৰিং বক্স ফুল ফিটিং হৈ গ'ল মই এতিয়া সেন্টাৰ কৰি পুৰা ফিটিং কৰিম কাৰেক্ট সেন্টাৰ কৰি ফুল ফিটিং কৰিলোঁ
ভিতৰৰ এইটো চেণ্টাৰ কৰিলোঁ আৰু বল মই লাষ্টত ডালিম এইটো বলটো কিন্তু কাৰেক্ট চেণ্টাৰ কৰি ডালিব নহ'লে প্ৰব্লেম আহি যাব চব ফিটিং হৈ গ'ল মই বল এইবিলাক ফুল টাইট কৰিব লাগিব লোৱাৰে ফিটিং কৰিব লাগিব লোৱাৰে মই এইবিলাক একো ফিট কৰা নাই খালি দেখাই আছোঁ চিম্পল ফিটিং কৰাৰ পিছত মই ফুল চেক কৰিম চেণ্টাৰ মানে অলপ ডিফাৰেঞ্চ হৈ আছে এইটো মই এলাইনমেণ্ট কৰিব লাগিব দুইটা সাইডটো সেম কিন্তু এটা অলপ এলাইনমেণ্ট কৰিব লাগিব মই বলজন অলপ মানে ডিফাৰেঞ্চ হৈ আছে আৰু মাৰ্কিংটো দেখা পাইছে টু কাৰেক্ট চেণ্টাৰ আৰু এইটো কাৰেক্ট মই চেণ্টাৰ কৰি ৰাখিছোঁ বাকী বলটো মই ফিটিং কৰা বাকী আছে আৰু নিচত নমাম মই বাছ মোৰ i20 ফুল ষ্টাৰিং বক্স লগানি হৈ গ'ল মোৰ গাড়ীত একো কমপ্লেইন নাই মই কেলে কৈছোঁ ইয়াৰ বেগ ষ্টাৰিং বক্স কেলে এনেকৈ ওলাব লাগে সাৱধানে মই কৈছোঁ ইয়াৰ বেগৰ ইয়াতে চেঞ্চাৰ এইটো থাকে ষ্টাৰিং বক্সত এইটো আমাৰ চেঞ্চাৰ হয় ফিটিং থাকে কেলে ইয়াৰ পৰা ইয়াৰ বেগৰ আছে আমাৰ হৰ্ণৰ আছে এই দুইটা সেন্সর কেলে আমি এবার রাউন্ড করলে না যদি রাউন্ড করে দিও স্টারিং বক্স একটু এয়ারব্যাগ 1% কি 100% গ্যারেন্টি একটু বেয়া হয়ে যাব এই কারণে বেয়া হওয়ার পিছত আমি একটু অ্যাসেম্বলি চেঞ্জ কৰিব লাগিব এইকাৰণে কৈছে সাৱধান আপোনালোকে এইটো আৰু এইটো i20 অলপ দাম বেছি আছে এই কাৰণে সাৱধানে ওলাই দিব মই কৈ দি আছো আৰু কোনো নকয় এইটো ভালকৈ সাৱধানত ওলাবা আপোনালোকে যদি ভাল লাগিছে মোক সাপোর্ট কৰক লাইক কৰক আৰু শেয়াৰ কৰক আৰু সাবস্ক্ৰাইব কৰি দিব প্লিজ আৰু মই এটা নেক্সট ভিডিঅ'ত আহি আছো নেক্সট ভিডিঅ' গাড়ী এটা কমপ্লিট লৈ আহি আছো